এবার কালপিতে প্রিটিভ ফর্নারে স্বাগতম জানাইছো। আশা করছো আপনাদের সকলে বহুত ভালে আছে। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম মই দুপাহ গোলাপ ফুল কি ধৰণে বনালোঁ তাকে আপোনালোকক দেখুৱাম। ইয়াতে মই দুটা মেথড কৰিছোঁ, আপোনালোকে চাব ভিডিঅ'টো আৰু যদি ভাল পায় তেতিয়াহ'লে শেষত কমেণ্ট এটা কৰিব, ভিডিঅ'টো শেষলৈকে চাব বুলি মই আশা কৰিছোঁ। ঠিক আছে ফ্ৰেণ্ডছ, এতিয়া বেছি দেৰি নকৰোঁ, চাই থাকক আপোনালোকে ভিডিঅ'টো। এইখিনি কৰোঁতে চাওক ফ্ৰেণ্ডছ, প্ৰথমতে ইয়াতে মই ক্ৰিমছন কালাৰটো কৰি লৈছোঁ, যিটো ৰেড কালাৰ হয় তাৰ তলত মই কৰিছোঁ হোৱাইট কালাৰ। আৰু তাৰপিছতে এই দুইটা কালাৰ মই একেলগে মিক্স কৰি দিছোঁ যাতে ধৰিব নোৱাৰে কোনটো কালাৰ ক'ৰ পৰা আৰম্ভ হৈছে। এই ধৰণে কৰিলে এটা ধুনীয়া শ্বেড এটা আহি যায়। এতিয়া চাওক ফ্ৰেণ্ডছ, মই পাতখিনি কালাৰ কৰিব লৈছোঁ আৰু তাৰ কাৰণে মই বেলেগ বেলেগ ধৰণৰ শ্বেড দিবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে চাই যাওকচোন ভিডিঅ'টো।
এইটো হৈছে সব ফাইনাল লুক আপোনালোকে কেনেকুৱা লাগিলে জনাব আৰু যদি ভাল লাগিছে ফ্ৰেণ্ডছ তেতিয়ালে নিশ্চয় এটা কমেন্ট কৰিব এটা লাইক কৰিব ঠিক আছে ফ্ৰেণ্ডছ অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ' তেতিয়ালৈকে সকলোৱে ভালে থাকক সুস্থ থাকক নমস্কাৰ।